ৰাজ্যত বাৰে বাৰে নিৰুদ্দেশৰ ঘটনা সংঘটিত হৈ থকাৰ সময়তে হোজাইত পোহৰলৈ আহিছে এনে এক ঘটনা। হোজাই মৌৰাজাৰ থানাৰ অন্তৰ্গত লাওপাতা অঞ্চলৰ এজন যুৱক, নাম তৈয়বুৰ ৰহমান। কৰ্মসূত্ৰে দুই ভাই ককাই গৈছিল কেৰেলালৈ, কিন্তু তৈয়বুৰ ৰহমান নামৰ এই যুৱকজন নিৰুদ্দেশ হৈছিল আধা বাটৰ পৰাই। কোনো লোকে যদি যুৱকজনৰ সম্ভেদ পায় আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। আপোনাৰ হাজবেণ্ড হয়? হয়, হাজবেণ্ড হয়। হাজবেণ্ডক আপোনালোকে ঘূৰাই পাব বিচাৰিছে? অঁ, পাব বিচাৰিছে। থানাত এজাহাৰ দিয়া হৈছে? অঁ, দিয়া হৈছে। কেতিয়া দিয়া হৈছে? হ'ব মানে আজি দুই তিনিদিন হ'ব। দুই তিনিদিন হৈছে। আপুনি আপুনি কি মাক? আপুনি মাক হয়? কিমান দিন হ'ল ল'ৰা নাইকিয়া হোৱা? নাইকিয়া হোৱা দুমাহ হ'ল। দুমাহ হৈছে। এতিয়া আপুনি কি ক'ব বিচাৰে? বিচাৰে মানে তাক নাই হৈ গ'ল, দুটা ভাই গ'ল, এতিয়া সেই নাই হৈ গ'ল, কৰিব নাই হৈ গ'ল, তাৰপিছত মানুহৰ লোকেও নকয়, সেইকাৰণে বিচাৰিছে আপোনাক আনিছোঁ। এতিয়া ল'ৰাটো ল'ৰাটোক আপোনালোকে পাব বিচাৰিছে? অঁ, পাব বিচাৰিছে। পাব বিচাৰিছে বোলে মোক ল'ৰাটো আনি আপোনাক আনি দিব, সেইকাৰণে আপোনাক আনিছোঁ। হোজাইৰ পৰা ৰূপক বৰা, ৰিপৰ্ট নৰ্থ ইষ্ট।